নমস্কাৰ, এতিয়া পাতিলৈ আপোনাক স্বাগতম ষ্টুডিঅ'ত। মই প্ৰাঞ্জল। এক দুখজনক খবৰ। সাহিত্যচাৰ্য ডক্টৰ গোলোকচন্দ্ৰ গোস্বামী আৰু নাই, 96 বছৰ বয়সত বিয়োগ ঘটিছে প্ৰসিদ্ধ ভাষাবিদগৰাকীৰ। গুৱাহাটীৰ গীতানগৰৰ এখন হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰিছে তেওঁ। অৱসান ঘটিল অসমীয়া ভাষা সাহিত্যৰ এটা যুগৰ। ভাষাবিদগৰাকীৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শোক প্ৰকাশ কৰিছে। ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব শেষকৃত্য ভাষাবিদগৰাকীৰ। 1972 চনত তেওঁ ৰচনা কৰিছিল গোলোক ব্যাকৰণ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ গোস্বামী। 1923 চনৰ 15 নৱেম্বৰত জন্মগ্ৰহণ কৰিছিল ডক্টৰ গোস্বামীয়ে। মৃত্যুঞ্জয় উপন্যাসৰ নায়ক মহদা গুহাৰ ভাতৃ আছিল ডক্টৰ গোলোকচন্দ্ৰ গোস্বামী। স্বাধীনতা সংগ্ৰামীও আছিল প্ৰয়াত ডক্টৰ গোস্বামী। পানবাৰীৰ ৰেল বগৰুৱা কাহিনী তেওঁৰ অন্যতম সৃষ্টি। আৰু ভাষাবিদগৰাকীৰ মৃত্যুত স্বাভাৱিকতে সকলো শোকদগ্ধ হৈ পৰিছে। সাহিত্যচাৰ্য ডক্টৰ গোলোকচন্দ্ৰ গোস্বামী আৰু নাই, 96 বছৰ বয়সত বিয়োগ ঘটিছে প্ৰসিদ্ধ ভাষাবিদগৰাকীৰ। গুৱাহাটীৰ গীতানগৰৰ এখন হস্পিটেলত তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে। অসমীয়া ভাষা সাহিত্যৰ এটা যুগৰ অৱসান ঘটিল গোলোকচন্দ্ৰ গোস্বামীৰ দেহাৱসানৰ লগে লগে। ভাষাবিদগৰাকীৰ মৃত্যুত ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও গভীৰ শোক প্ৰকাশ কৰিছে। আজি সম্পন্ন হ'ব দুৰ্ভগীয়া ঈশান গোস্বামী আৰু ইবন গোস্বামীৰ শেষকৃত্য। ঈশান আৰু ইবনক শেষ বিদায় দিবলৈ ৰাজহুৱাভাৱে আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। তাৰ পাছতে সম্পন্ন হ'ব দুৰ্ভগীয়া কণমানি দুটিৰ শেষকৃত্য। অধ্যয়ন কৰা বিদ্যালয়লৈ নিয়া হ'ব ঈশান আৰু ইবনৰ নিথৰ দেহ। ঈশান আৰু ইবনৰ শেষ যাত্ৰাৰ সাক্ষী হ'ব অসংখ্য লোক। বৃহস্পতিবাৰে মহানগৰীৰ ৱাৰলেছত সংঘটিত ভয়ংকৰ অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু সাৱটি লৈছিল এই দুয়োটি কণমানিয়ে। হৃদয় বিদাৰক আৰু মৰ্মান্তিক ঘটনাটোৱে আজিও শোকদগ্ধ কৰি ৰাখিছে সমগ্ৰ ৰাজ্যবাসীক। জি এম চি এইচত মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ পাছত স্বগৃহলৈ অনা হ'ব দুয়োটি কণমানিৰ নিথৰ দেহ। কালি যি দুৰ্ভাগ্যজনক আৰু ভয়ংকৰ ঘটনা সংঘটিত হ'ল, সেই ঘটনাই সকলোকে কঁপাই গৈছে। কোনো বিশ্বাস কৰিব পৰা নাছিল যে এনে এক অৱস্থাৰ সৃষ্টি হ'ব পাৰে, কিন্তু সেয়াই হ'ল বাস্তৱত। ঈশান আৰু ইপন সকলোৰে মাজৰ পৰা আঁতৰি গ'ল দুটি অতি মৰম লগা কণমানি, ককায়েক ভায়েক, আৰু এই কণমানি দুটি অগ্নিকাণ্ডত জীৱন্তে তাহ গ'ল। আৰু আজি সম্পন্ন হ'ব দুৰ্ভগীয়া ঈশান গোস্বামী ইবন গোস্বামীৰ শেষকৃত্য। ঈশান আৰু ইবনক শেষ বিদায় দিবলৈ ৰাজহুৱাভাৱে আয়োজন কৰা হৈছে বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। তাৰ পাছতেই সম্পন্ন হ'ব দুৰ্ভগীয়া কণমানি দুটিৰ শেষকৃত্য। আৰু কণমানি দুটিয়ে অধ্যয়ন কৰা বিদ্যালয়লৈকো লৈ যোৱা হ'ব ঈশান আৰু ইবনৰ নিথৰ দেহ। ঈশান আৰু ইবনৰ শেষ যাত্ৰাৰ সাক্ষী হ'ব অসংখ্য লোক। বৃহস্পতিবাৰে মহানগৰীৰ ৱাৰলেছত সংঘটিত ভয়ংকৰ অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু সাৱটি লৈছিল এই দুয়োটি কণমানিয়ে। হৃদয় বিদাৰক আৰু মৰ্মান্তিক ঘটনাটোৱে আজিও শোকদগ্ধ কৰি ৰাখিছে সমগ্ৰ ৰাজ্যবাসীক। জি এম চি এইচত মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ পাছত স্বগৃহলৈ অনা হ'ব দুয়োটি কণমানিৰ নিথৰ দেহ। নিয়তিৰ এয়া হ'ল নিষ্ঠুৰ পৰিহাস। কোনেও এই ঘটনাটো সহজভাৱে ল'ব পৰা নাই। দুটি নিষ্পাপ শিশু, আৰু এই দুয়োটি নিষ্পাপ শিশুৱে মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল এই ভয়ংকৰ অগ্নিকাণ্ডত। বিভিন্ন প্ৰান্তত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সকলো ৰাজ্যবাসী শোকত ম্ৰিয়মান হৈ আছে। কি ব্যৱসায়িক প্ৰতিষ্ঠান, কি বিদ্যালয়, কি এন চি চি গোট, সকলোৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে এই দুয়োটি কণমানিলৈ। কালি সন্ধিয়াৰে পৰাই এই ঘটনাটো সংঘটিত হোৱাৰ পাছৰে পৰাই এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ ঠায়ে ঠায়ে আয়োজন কৰা হৈছে। মুঠতে অত্যন্ত এক দুৰ্ভাগ্যজনক খবৰ। এনেধৰণৰ খবৰ সহজে মানি লোৱাটো বা বিশ্বাস কৰাটো খুব টান হৈ পৰে সকলোৰে বাবে। দুৰ্ভগীয়া ঈশান লগতে ইবনৰ আজি শেষকৃত্য সম্পন্ন হ'ব। ঈশান আৰু ইবনক শেষ বিদায় দিবলৈ ৰাজহুৱাভাৱে আয়োজন কৰা হৈছে বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। তাৰ পাছতে সম্পন্ন হ'ব এই দুৰ্ভগীয়া কণমানি দুটিৰ শেষকৃত্য। কেইটামান মুহূৰ্তৰ পাছতেই এই কণমানি দুটিয়ে অধ্যয়ন কৰা বিদ্যালয়লৈ লৈ যোৱা হ'ব তেওঁলোকৰ নশ্বৰ দেহ। বিদ্যালয়ৰ সহপাঠীসকলো লগতে শিক্ষক শিক্ষয়িত্ৰীসকলো
এটা শোকত বাঘি পৰিছে, শোকত দগ্ধ হৈ পৰিছে। তোমালোকক টয়লেটলৈ নিয়াৰ পৰা আৰম্ভ কৰি গোটেইখিনি যত্ন লৈ থকা স্কুলৰ সহায়িকাসকলৰ কাৰণেই হওক, বৰ দুখৰ কথা ইয়াত থিয় হৈ থকা প্ৰতিগৰাকী পিতৃ মাতৃয়ে অনুভৱ কৰিব এই মৰ্মান্তিক বেদনা। সেয়া আমি জানো, যিকেইদিনেই পাইছিলো মানে ঈশান কি কম কৰা, ইমান মৰম লগা, ইমান মানে ফুকা বুলি কম মই তাক সদায়। কালিতো কেতিয়াও পাৰিয়ে নাপালো মই তাক, সদায় চুপচাপ তাৰপিছত কিবা হওঁ যদি মনে মনে শুনে হেজবেণ্ড কৈ দিয়ে গুচি যাবি তোৰ ঠাইলৈ। এনেকুৱা ল'ৰা যোন খবৰটো পাই মানে নিজৰ পুথিখনে ভাঙি পৰা দিছে। বৰ মৰম লগা আছিল কালি ৰাতি শুব পৰা নাই, হঠাৎ একেদৰে কথা এটা বহুত মনত পৰিছে। আনফালে কণমানি ঈশান আৰু ইভানৰ মৃত্যুত শোকদগ্ধ হৈ পৰিছে পিতৃ মাতৃৰ লগতে চুবুৰীয়াসকল। দুৰ্ভগীয়া পিতৃ মাতৃক সান্ত্বনা দিবলৈ যেন এতিয়া অভাৱ হৈছে ভাষাৰ, সুখসাগৰত বুৰ গৈছে ইভানৰ অতি মৰমৰ পোহনীয়া কুকুৰটো। এই ঘটনাৰ পাছৰে পৰা চকুলোৰে ভৰি আছে কুকুৰটোৰ দুচকু। আনকি ঘটনাৰ পাছৰে পৰা কোনো খাদ্য সামগ্ৰীও গ্ৰহণ কৰা নাই শোকদগ্ধ এই কুকুৰটোৱে। আনকি পোহনীয়া কুকুৰটোৰো এই অৱস্থা। এই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। ঈশান আৰু ইভানৰ বাসগৃহত আমি আছোঁ আৰু এতিয়া বৰ্তমান অগ্নি নিৰ্বাপক বাহিনী আৰক্ষীয়ে অনুসন্ধান কৰি আছে কেনেকৈ অগ্নিকাণ্ডৰ ঘটনাৰ সূত্ৰপাত হৈছিল, তাৰ অনুসন্ধান এতিয়া চলাই আছে। কিন্তু এটা বিশেষ দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ, এইটো হৈছে ঈশান আৰু ইভানৰ পোহনীয়া কুকুৰ। আৰু ফটোত ইতিমধ্যে দৰ্শকসকলে দেখাই পাইছে যে এই কুকুৰটোক লগত লৈ ঈশান ইভানে খেলি থকাৰ দৃশ্য বা ফটো ইতিমধ্যে টিভি স্ক্ৰীণত প্ৰত্যক্ষও কৰিছে। কিন্তু কুকুৰটোৱেও যেন কিবা এটা বুজি উঠিছে, আমি ইয়াৰ অহাৰ পৰা আমি মন কৰি আছোঁ। মানুহৰ মাজতে ই বহিছে, মাজে মাজে উঠিছে, থিয় হৈছে, আকৌ বহিছে, যেন সকলো যেন বুজি পাইছে, সকলো বুজি পাই যেন ঈশান আৰু ইভানক হেৰুৱাৰ বেদনা যেন এই পোহনীয়া কুকুৰটোৱেও যেন উপলব্ধি কৰিব পাৰিছে, সেয়া দৃশ্য মই দেখুৱাইছোঁ। সকলো আহিছে, বিভিন্নজন মানুহ আহিছে, বিভিন্নজন মানুহ গুচি গৈছে, কিন্তু ঈশান আৰু ইভানৰ এই যিটো পোহনীয়া কুকুৰ এনেধৰণে তেওঁলোকৰ ঘৰৰ চোতালত এনেধৰণে ৰৈ এনেধৰণে আছে। গতিকে কোনে কাক বুজাব, কোনে কাক কেনেধৰণে সান্ত্বনা দিব, পিতৃ মাতৃৰ কথা নকওঁৱেই, যিয়ে এই ঘটনা শুনিছে, যিয়ে এই দৃশ্যৰাজি দেখিছে, সকলোৱে শোকস্তব্ধ হৈ পৰিছে। আনকি বিভিন্নজন আহি কালি যেতিয়া উদ্ধাৰৰ সময়ত আৰক্ষী অগ্নি নিৰ্বাপক বাহিনীৰ লোক আহিছিল, তেওঁলোকেও যথেষ্ট শোকস্তব্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে। গতিকে এনেধৰণৰ এতিয়া পৰিৱেশ দেখিবলৈ পোৱা গৈছে ঈশান আৰু ইভানৰ এই বাসগৃহত আৰু এই অঞ্চলত। এইখিনি মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। মহানগৰী ৱায়াৰলেছৰ এই অগ্নিকাণ্ডৰ ঘটনাৰ তদন্ত আৰম্ভ হৈছে। ঘটনাস্থলী পৰ্যবেক্ষণ অগ্নি নিৰ্বাপক বাহিনীৰ বিষয়াৰ
প্ৰাৰম্ভিক তদন্তত ৰন্ধন সামগ্ৰীৰ পৰা জুইৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে। এই ঘটনাৰ সময়ত গেছৰ চুলাত আছিল ভাতৰ কুকাৰ। মুঠতে এতিয়া তদন্ত আৰম্ভ কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে যিহেতু তদন্তৰ নিৰ্দেশ দিছে আৰু ৱায়াৰলেছৰ এই সমগ্ৰ অগ্নিকাণ্ডৰ ঘটনাৰ এতিয়া পুংখানুপুংখ ৰূপত তদন্ত হ'ব। ঘটনাস্থলী পৰ্যবেক্ষণ কৰিছে অগ্নিনিৰ্বাপক বাহিনীৰ বিষয়াসকলে। প্ৰাৰম্ভিক তদন্তত ৰন্ধন সামগ্ৰীৰ পৰাই এই জুইৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে। ঘটনাৰ সময়ত গেছৰ চুলাত আছিল ভাতৰ কুকাৰ। আমি জুইৰ উৎসৰো বিচাৰিব চেষ্টা কৰিছিলোঁ, ক'ৰ পৰা জুই লাগিছিল, কি কাৰণত জুই লাগিছিল। আমি সাধাৰণতে এইটো কৰা যায় যাতে আমি ভৱিষ্যতে যাতে এনেকুৱা নহয় তাক প্ৰতিৰোধ কৰিব পৰাৰ ব্যৱস্থা যাতে ল'ব পাৰোঁ, সেইটো বিচাৰোঁ সদায়। তাকে চাবলৈ আহিছিলোঁ। এতিয়ালৈকে অনুমান কৰিছোঁ যে ৰন্ধন সামগ্ৰীৰ পৰাই হোৱা বুলি অনুমান কৰা গৈ আছে। হয়তো সেইখিনি সময়ত ৰন্ধা বঢ়া কাম চলি আছিল, ৰন্ধা বঢ়া কৰিছিল। ৰন্ধা বঢ়া কৰি থকা অৱস্থাতে গেছৰ কিবা এটা চৌকাত বহাই তেহেঁতৰ তললৈ নামি আহিল কিবা এটা কাৰণত, ওপৰলৈ উঠি যাওঁতে লেট হ'ল, এতিয়ালৈকে এনেকুৱা বুলি অনুমান কৰি। পৰৱৰ্তী বাতৰি। নতুন দল খোলাৰ অধিকাৰ সকলোৰে আছে, কিন্তু ৰাইজে কিমান আঁকোৱালি লয় সেয়াহে ডাঙৰ কথা। আছুৱে নতুন ৰাজনৈতিক দল খুলিলেও অগপত প্ৰভাৱ নপৰে, অগপ পূৰ্বতকৈ শক্তিশালীহে হ'ব। এই মন্তব্য অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ। বৃহস্পতিবাৰে সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন নগাঁও জিলাৰ চামগুৰিৰ কনুৱামাৰীত আয়োজন কৰা নেতাজী সুভাষ চন্দ্ৰ বসুৰ 123 সংখ্যক জন্মজয়ন্তীত উপস্থিত হৈ কেশৱ মহন্তই এই মন্তব্য আগবঢ়ায়। যি সময়ত অগপত বিভাজনৰ সৃষ্টি হৈছে সেই সময়ত মন্ত্ৰীগৰাকীৰ এনে মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে। নতুন দল খোলাৰ অধিকাৰ সকলোৰে আছে, কিন্তু ৰাইজে কিমান অকলি লয় সেয়াহে ডাঙৰ কথা। এই মন্তব্য কেশৱ মহন্তৰ। ৰাজনৈতিক দল খোলাৰ সকলোৰে অধিকাৰ আছে, সেইখিনি আগবাঢ়িব আৰু সেই ক্ষেত্ৰত ৰাইজে কেনেধৰণে গ্ৰহণ কৰে এইটো ৰাইজৰ ওপৰত নিৰ্ভৰ কৰে। মই নাভাবোঁ এই ক্ষেত্ৰত অগপৰ এটা, যি আমি আঞ্চলিক ৰাজনৈতিক দল, আমি আঞ্চলিক ৰাজনৈতিক দল হিচাপে আমাৰ স্থিতি আমাৰ অধিক সবল। সমাগত দেশৰ 71 সংখ্যক গণৰাজ্য দিৱস। সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে গণৰাজ্য দিৱসৰ প্ৰস্তুতি। পেৰেডৰ অনুশীলনত ব্যস্ত হৈ পৰিছে আৰক্ষী জোৱানসকল। শদিয়াৰ পৰা ধুবুৰীলৈ গণৰাজ্য দিৱস পালনৰ ব্যাপক প্ৰস্তুতি চলিছে। পেৰেডৰ অনুশীলনৰ সমান্তৰালকৈ কটকটীয়াকৈ তোলা হৈছে ৰাজ্যৰ নিৰাপত্তা ব্যৱস্থা। সম্ভাৱ্য কোটাঘাত প্ৰতিৰোধৰ বাবে তৎপৰ হৈ পৰিছে ৰাজ্য প্ৰশাসন। স্পৰ্শকাতৰ এলেকা আৰু সন্দেহজনক লোকসকলৰ ওপৰত তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰক্ষী আৰু নিৰাপত্তাৰক্ষীসকলে। ইফালে সমগ্ৰ ৰাজ্যৰ লগতে ৰঙিয়াতো বৰ্ণাঢ্য কাৰ্যসূচীৰে গণতন্ত্ৰ দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে। ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত প্ৰতিদিনেই চলিছে অসম আৰক্ষী, NCC, স্কাউট এণ্ড গাইডৰ অনুশীলন। বিশেষকৈ গণতন্ত্ৰ দিৱস অনুষ্ঠানৰ পেৰেডক লৈ ব্যাপক উৎসাহ উদ্দীপনা দেখা গৈছে অসম আৰক্ষী, NCC, স্কাউট এণ্ড গাইড, লগতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত। শীৰ্ষ আৰক্ষী বিষয়াৰ তত্বাৱধানত চলি থকা পেৰেডৰ অনুশীলনত ভাগ লৈছে বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ NCC, স্কাউট এণ্ড গাইডৰ দল আৰু ছাত্ৰ ছাত্ৰীসকলে। ইয়াৰ উপৰি গণতন্ত্ৰ দিৱস উপলক্ষে বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰো আয়োজন কৰিছে প্ৰশাসনে। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ ৰঙিয়াৰ সংবাদদাতা ইনামুল ইছলামৰ এক প্ৰতিবেদন। হয়, মই আছোঁ এতিয়া ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত। গণৰাজ্য দিৱসলৈ মাজত পথে এটা দিন বাকী, তৎপৰ হৈ পৰিছে মহকুমা প্ৰশাসন। আৰক্ষী বিষয়াগৰাকী আছে, তেহেঁতৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা। বৰ্তমান ৰঙিয়াৰ উচ্চ মাধ্যমিক খেলপথাৰত গণৰাজ্য দিৱসৰ কাৰণে পেড আখৰাটো খুব সুন্দৰভাৱে চলি আছে, পুৰা নিৰাপত্তাৰ মাজতে চলি আছে। কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই, কোনো জনসাধাৰণো হোৱা নাই, বা আমাৰ যিবিলাক পেডত ভাগ লোৱা যিবিলাক ছাত্ৰ ছাত্ৰী আছে তেওঁলোকেও কোনো অসুবিধাত পোৱা নাই, সুন্দৰভাৱে চলি আছে। নিৰাপত্তা ব্যৱস্থা খুব সুন্দৰভাৱে চলি আছে, কটকটীয়া হৈ আছে, ইয়াত কোনো খুঁত নাই আৰু।
ইয়াক আনন্দমোহৰ পৰিৱেশ উৎসৱমোহৰ পৰিৱেশ ইয়াক অনুশীলন কৰা হৈছে আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী লোৱা হ'ব ইয়াত গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি ইয়াত স্বচ্ছতাৰ ক্ষেত্ৰত বা অনাময় আঁচনিৰ ক্ষেত্ৰতো ইয়াত প্ৰদৰ্শন কৰা হ'ব। আমাৰ লগত উদ্যোক্ত আছে, তেহেঁতৰ পৰা জানিবলৈ বিচাৰিম কেনেধৰণৰ কাৰ্যসূচী লোৱা হ'ব। প্ৰথমতে গণৰাজ্য দিৱস উপলক্ষে সকলোৱে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰঙীয়া মহকুমা প্ৰশাসনৰ উদ্যোগত যিটো কাৰ্যক্ৰম হয় সঁচাকৈ সুন্দৰ হয়, আকৰ্ষণীয় হয় আৰু দলে বলে এই কাৰ্যক্ৰমত অংশগ্ৰহণ কৰে। ইতিমধ্যে 13টা দল আছে কুচকাৱাজৰ কাৰণে, তেওঁলোকে সদায় প্ৰেক্টিছ কৰি আছে আৰু আজি শেষৰটো কাৰ্যসূচী হ'ব, আজি অন্তিম ৰিহাৰ্চেল হ'ব। গতিকে তেওঁলোকে খুব সুন্দৰভাৱে কাৰ্যক্ৰমত অংশগ্ৰহণ কৰি ভালকৈ প্ৰেক্টিছ কৰি আছে। ইয়াৰ উপৰি কালচাৰেল সাংস্কৃতিক দিশতো এইবাৰ ধুনীয়া কিছুমান কাৰ্যক্ৰম ৰখা আছে, বিহু নৃত্যৰ পৰা আৰম্ভ কৰি দেশপ্ৰেমমূলক গীতৰ নৃত্যত আধাৰত নৃত্য প্ৰদৰ্শন কৰা হ'ব, বাগৰুম বা এনেধৰণৰ বিভিন্ন নৃত্য আছে, যোগাসন প্ৰদৰ্শন আছে। ইয়াৰ উপৰিও আলোক পথ প্ৰদৰ্শন কৰা হ'ব এই 26 জানুৱাৰী উপলক্ষে। ইতিমধ্যে সকলোৰে সুন্দৰ প্ৰেক্টিছ চলি আছে, গতিকে এই সকলোৰে আহ্বান জনাইছোঁ ৰঙীয়া মহকুমা প্ৰশাসনৰ উদ্যোগত যিটো কাৰ্যক্ৰম হ'ব সকলোৱে দলে বলে আহক আৰু অংশগ্ৰহণ কৰি আমাক উৎসাহিত কৰক। হয় ধন্যবাদ। হয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীকে ধৰি NCC স্কাউট গাইড আৰক্ষী প্ৰশাসনে ইয়াত অংশগ্ৰহণ কৰিব পাৰে। এবাৰ কাজিৰঙাত AJYCPৰ নেতাৰ ঘৰে ঘৰে আৰক্ষীৰ অভিযান। বোকাখাটত BJPৰ সংকল্প সমাৰোহৰ প্ৰাক্ষণত পুৱা যুৱ ছাত্ৰ পৰিষদৰ বোকাখাট জিলা সমিতিৰ সম্পাদক অনন্ত গগৈক কাজিৰঙাৰ বাসগৃহৰ পৰা আটক কৰাৰ পাছত উপসভাপতি মহেশ্বৰ গগৈক বিচাৰি তেওঁৰ কাজিৰঙাৰ বাসগৃহত আৰক্ষীয়ে অভিযান চলালে। বোকাখাট থানাৰ OC দিব্যজ্যোতি দত্তৰ নেতৃত্বতে এই অভিযান চলোৱা হয়। আজি বোকাখাটত BJPৰ সংকল্প সমাৰোহ। এই সংকল্প সমাৰোহত AJYCPয়ে প্ৰতিবাদ সাব্যস্ত কৰাৰ আশংকাতেই আৰক্ষীয়ে অভিযান চলোৱাৰ অভিযোগ উত্থাপন হৈছে। BJPৰ সংকল্প সমাৰোহত যাতে নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ সাব্যস্ত নহয় তাৰ বাবেই প্ৰতিবাদী সংগঠনৰ নেতাক কঠোৰ হাতেৰে দমনৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। ঘৰে ঘৰে আহি অভিযান চলাইছে, কিবা আছিলে খবৰ আটক কৰিছে গম নাপাওঁ আৰু তেওঁলোকে চাৰিওফালে ঘেৰা কৰি আছে, মই দেখা নাই। মই কলিং বেলটো যেতিয়া টিপিলে মই ওলাই আহিছোঁ, ওলাই আহি দেখিলোঁ, তাৰপৰা মোক সুধিছে ভিতৰত কোন আছে, তাৰপিছত মই কৈছোঁ কোনো নাই, মই অকলে আছোঁ। তাৰপৰা এইটো মহেশ্বৰ গগৈ ঘৰ হয় নাই, মই বোলো হয়, তেখেত ক'ত গ'ল, মই বোলো তেখেত ক'ত গ'ল নাজানো, ৰাতিপুৱাই ওলাই গৈছে, বোলে গাড়ী লৈ গৈছে নেকি, মই বোলো গাড়ী নাই নাই কি কৰে সুধিছে, মই কৈছোঁ বাগানৰ বিজনেছ কৰে আৰু অইন একো নকৰে। 5:30 বজাত আহিছিলে পুলিচ দুখন গাড়ী, শুই আছিলে, শুই থকা অৱস্থাত তেখেতক উঠাই লৈ গৈছে, তেওঁলোকে একো কোৱা নাই, লৈহে গৈছে, পুলিচেও একো কোৱা নাই, তেওঁক উঠাইছেহি আৰু কাপোৰ কানি পিন্ধিবলৈ গৈছে, লৈ গৈছে লগত দুখন গাড়ী আহিছিলে। জলসংকট দূৰীকৰণক লৈ ভাৰত চৰকাৰে লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ। চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আগবাঢ়ি আহিছে বহুজন। জলসংকট নাইকিয়া কৰাৰ উদ্দেশ্যে দেশজুৰি আৰম্ভ হৈছে নতুন উদ্ভাৱন। এনে সৃষ্টিশীল ব্যক্তিৰ উদ্ভাৱনে পানী সংৰক্ষণৰ ক্ষেত্ৰত কৰিছে নতুন দিগন্তৰ সূচনা। Altair is essentially a Swedish innovation based company that strives towards developing mechanisms for water saving. Professor Kaj Mikos is the innovator of Altair nozzle as well as the co-founder of Altair company. What he essentially wanted to do was atomize water so that it increases the surface area of each drop of water, and we start looking at water as a more effective tool to sort of use water more efficiently rather than use water in quantity as such. So in a normal tap, about 10 to 12 liters of water flow out, you know. With this atomization technique, you know, it increases the speed of water and increases the surface area of every droplet. However, one of the struggles that we face today is that the awareness of water consumption at a personal level is at a very nascent stage. We as individuals are not aware of how much water we use. We don't know how many liters of water comes out of our taps. We don't know how many liters of water comes out of our showers. I have recently, 3 months back, put the altered water saving nozzles in my house. It's actually been a great experience from a point of view that I have lived life as I've always have.
The products, actually a lot of people come and talk about them. They're like, oh, what is this? It's actually it makes the pressure of the water softer on your hands. It's very good from a point of view of course, from the environment point of view. And I've not felt a big change from the point of view that I've not felt any inconvenience of usage. So it's been very easy and very hassle free. There's not been a big change because I've only put it in a few taps in my house, but there has been a significant change. Let me say around 25% the water bill has gone down. Nagar Samagurit Nika Apkari Bibhagor Obhijan, ei obhijanot jobdo hol 600 koi khura bhorti truck. Arunachal pra Ahom hoi bohirajyolo ni asile ei khura kini. Jobdo hua khura kinir mulya pray 1 koti taka. Obosse etiao sangbad madhyomor usorot apkari bibhage khoduri kora nai totthyo. খুড়া কঢ়িয়াই অনা ট্ৰাকৰ চালকে স্বীকাৰ কৰিছে খুড়াখিনি উত্তৰ প্ৰদেশৰ সুজিত মিশ্ৰ নামৰ ব্যৱসায়ীজনৰ অৰুণাচলৰ পৰা শ্বিলঙলৈ নিয়াৰ কথা আছিল খুড়াখিনি খবৰ সামগ্ৰীৰ নিশা আবকাৰী বিভাগে তাত অভিযান চলায় অভিযানত জব্দ হয় 600কৈ খুড়া ভৰ্তি ট্ৰাক অৰুণাচলৰ পৰা অসম হৈ বহিৰাজ্যলৈ নি আছিল এই খুড়াখিনি জব্দ হোৱা খুড়াখিনিৰ মূল্য প্ৰায় 1 কোটি টকা অৱশ্যে এতিয়াও সংবাদ মাধ্যমৰ ওচৰত আবকাৰী বিভাগে সদৰি কৰা নাই কোনো তথ্য খুড়া কঢ়িয়াই অনা ট্ৰাকৰ চালকে স্বীকাৰ কৰিছে খুড়াখিনি উত্তৰ প্ৰদেশৰ সুজিত মিশ্ৰ নামৰ ব্যৱসায়ীজনৰ অৰুণাচলৰ কিয় লৈ গাড়ী হ'ব এই কিনে গাড়ী হে শ্বিলং জেগা নলবাৰী বৰপেটা জাগিৰদৰ পাছত বোকাখাতত বিজেপি মিত্ৰজোঁটৰ বিজেপি সংকল্প সমাৰোহ সমাৰোহত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা অগপৰ তিনিগৰাকী মন্ত্ৰীকে ধৰি উপস্থিত থাকিব বিজেপিৰ অগপৰ বহু মন্ত্ৰী বিধায়ক বিৰামহীন প্ৰগতি আৰু শান্তিৰ বাবে বিজেপিৰ মিত্ৰজোঁটে আয়োজন কৰিছে এই সংকল্প সমাৰোহৰ আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম সংকল্প সমাৰোহৰ পৰা আমাৰ সাংবাদিক গৌতম বৰা লাইভত আছে গৌতম কোন কোন আহি উপস্থিত হৈছে আৰু কিমান সময়ৰ পৰা আৰম্ভ হ'ব সামগ্ৰিক পৰিৱেশ আৰু বিভিন্নজনৰ মতামত আমি শুনিব বিচাৰিছোঁ হয় প্ৰান্তল 12 বজাৰ পৰা বিজেপিৰ যি সংকল্প সমাৰোহ আৰম্ভ হোৱাৰ সম্ভাৱনা আছে বৰ্তমান মন্ত্ৰী অতুল বৰা ডাঙৰীয়া ঠিক সেইদৰে কেশৱ মহন্ত ডাঙৰীয়া আহি উপস্থিত হৈছেহি আমি জানিবলৈ চেষ্টা কৰিম যে আজি সংকল্প সমাৰোহৰ যি উদ্দেশ্য কিমান মানুহ ইয়াত গোট খোৱাৰ আপোনালোকে আজি আশা কৰিছে আমি যে অতুল বৰা ডাঙৰীয়া জানিবলৈ চেষ্টা কৰিম আৰু তাৰ পূৰ্বে মই কিছু পৰিৱেশ দেখুৱাবলৈ বিচাৰিছোঁ প্ৰাঞ্জল যে ইতিমধ্যে কিছু লোক আহি ইয়াত উপস্থিত হৈছে সংকল্প সমাৰোহৰ যি থলী বোকাখাতৰ তাত আহি উপস্থিত হৈছে মই অতুল বৰা ডাঙৰীয়াৰ পৰা মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কিমান মানুহ হোৱাৰ আশা কৰিছে আৰু উজনি অসমৰ বাবে যি আপোনালোকৰ ইয়াৰ পূৰ্বে নামনি অসমত আমি দেখিবলৈ পাইছোঁ বিভিন্ন স্থানত যে শান্তি সমদল কৰিছিলে তাৰে উজনি অসম প্ৰৱেশ কৰাৰ কাৰণে এইটো এটা প্ৰচেষ্টা নেকি বোকাখাতৰ পৰা নাই চাওক সেইটো নহয় যোৱা সময়ছোৱাত মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত ৰাজ্যখনত বিকাশ ত্বৰান্বিত হৈছে আজি আমি ইয়াত সংকল্প সমাৰোহ অনুষ্ঠিত কৰিছোঁ ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ আৰু মিত্ৰজোঁটৰ কেউটা দল লগ লাগি ইয়াত অগণন ৰাইজৰ সমাৱেশ ঘটিব তাত কোনো সন্দেহ নাই হিলডোল ভাঙি ৰাইজ আহিছে আমি ভাবোঁ যে আজি এই সমাৰোহ সফল হ'ব ইয়াৰ পিছত উজনি অসমত হ'ব নিশ্চয় হ'ব আৰু ইয়াৰ দ্বাৰা আমি দেখিবলৈ পাইছোঁ ইয়াৰ পূৰ্বে যেতিয়া আছুৱে তেওঁলোকৰ কা বিৰোধী যি সমাৱেশ বা অনুষ্ঠিত কৰে মিটিং অনুষ্ঠিত কৰে তাৰ ফটো আমি দেখিবলৈ পাওঁ যে ইমান হাজাৰ মানুহ সমাৱেত হৈছে তাৰ দুদিনমান পিছত বিজেপিয়ে দিয়ে যে আমাৰ মিটিঙত 50,000-40,000 মানুহ সমাৱেত হৈছে এইটো এটা প্ৰতিযোগিতা চলিছে নেকি প্ৰতিযোগিতাৰ কথা নাই আমি ধাৰাবাহিকভাৱে কেৱল এয়াই এখন নতুন সভা নহয় বা যোৱা দিনবিলাকত যিবিলাক শান্তি সমদলে কওক সমাৰোহে কওক বা বিভিন্ন সভা সমিতিয়ে কওক আমাৰ চৰকাৰে ইয়াৰ নতুন কথা নহয় যোৱা সময়ছোৱাত বহু এনেধৰণৰ সভা অনুষ্ঠিত হৈছে হয় তাৰমানে আজি ইয়াত যিমানখিনি লোক আহিব ইতিমধ্যে আপোনালোকে 70,000 মানুহ ইয়াত আহিব বুলি সমাৱেশলৈ আহিব বুলি আপোনালোকে আশা কৰিছে তাৰমানে 70,000 যি লোক ইয়াত সমাৱেত হ'ব বেছি হ'ব পাৰে হয় হয় তেওঁলোকে তাৰমানে নাগৰিকত্ব সংশোধনী আইন সমৰ্থন কৰে আপোনালোকে তেনেকুৱা কথা ঠিক নহয় যোৱা সময়ছোৱাত আপোনালোকে দেখিছে যে ৰাইজ আমাৰ চৰকাৰৰ লগত আছে আৰু ৰাইজ থাকিব হয় হয় ধন্যবাদ জনাইছোঁ আৰু মিটিং কিমান সময়ত আৰম্ভ হোৱাৰ সম্ভাৱনা আছে
মিটিং আমি আশা করছো যে 12:30 বজাত আরম্ভ করব পাৰিম। হয়, ধন্যবাদ জানাইছো। আর প্রাঞ্জল, ইতিমধ্যে অতুল বৰা ডাঙরে জানিব দিছে যে মিটিং 12:30 বজাত আরম্ভ হব আর বিজেপির প্রায় সকল মন্ত্রী ইয়াত উপস্থিত থাকিব, বিধায়ক উপস্থিত থাকিব বিশেষক, আর মুখ্যমন্ত্রীগী নিজে উপস্থিত থাকিব, মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়াকে ধরে বহুকেগী মন্ত্রী ইয়াত এই সমাবেশত উপস্থিত থাকিব। আমি দেখবলে পাইছো যে বিভিন্ন প্রান্তরপা, গোলাঘাট জেলার বিভিন্ন প্রান্তরপা এই সকল লোক আহিছে। আর আজি গোলাঘাট জেলার যাত্রীবাহী বাহনের চলাচল প্রায় শূন্য হয়ে পড়ছে, কিয়নো প্রায় অধিকাংশ গাড়িয়ে ইতিমধ্যে ভাড়ালে লওয়া হয়েছে বলে আমাক যি সমাবেশের উদ্যোক্তাসকলে জানিবলৈ দিছে। আর আমি দেখাইছো যে ধীরে ধীরে সমাবেশস্থলীত মানুষ গোট খাবলৈ আরম্ভ করেছে। আর বিজেপি অগপকে ধরে বহুকটা বিজেপির যে মিত্রজোট আজি এই সংকল্প সমারোহর আয়োজন করেছে, অতি কমেও 70,000 লোক এই সমাবেশস্থলীলৈ আহিব বলে ধারণা করেছে। আর বহু সংখ্যক আমি দেখিবলৈ পাইছো যে মহিলা ইয়ালৈ আহি প্রাঞ্জল উপস্থিত হয়েছেহি। মই যদি সম্ভব হয় মানে তেওঁলোকৰপৰাও জানিবলৈ চেষ্টা করিম যে তেওঁলোক কৰপৰা আহিছে আৰু কিয় আহিছে। বাইদেউ, আজি যে আপোনালোক ইয়ালৈ আহিছে এই সমাবেশ থলিলৈ, কিয় আহিছে, কি হব ইয়াত গম পাইনে? ইয়ালৈ যে আহিছে কিয় আহিছে? মিটিং আহিছো। মিটিং কিহৰ গম পায়? মই পুনৰ বেলেগ এগৰাকী পৰা জানিব চেষ্টা কৰিম। বাইদেউ, আজি যে আহিছে ইয়ালে মিটিং হলে কিয় আহিছে? স্যার, মিটিংত আহিছো। কিহত আহিলে, কিহেৰে আহিছে? গাড়ী দি আহিছো। গাড়ীটো কোনে দিছে? বিজেপি সরকারে দিছে। ধন্যবাদ জানাইছো গৌতম বৰা। আৰু এই সকল লোকে মন্তব্য প্ৰকাশ কৰিছে যে কিয় এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে সেয়া তেওঁলোকে নাজানে।